নমস্কার মই ডলি আপোনালোকে চাই আছে দি ক্রস কারেন্ট আন্তঃৰাষ্ট্ৰীয় অপৰাধৰ ৰাজধানীত পৰিণত হৈছে গুৱাহাটী অপৰাধৰ মাষ্টাৰমাইণ্ড হৈছে এগৰাকী সুদৰ্শন যুৱক দেখাতো প্ৰতিষ্ঠিত ব্যৱসায়ী কিন্তু পেছাত কুখ্যাত সাইবাৰ অপৰাধী অসমৰ এজন যুৱকৰ বিৰুদ্ধে আমেৰিকাত চলিছে গোচৰ এজন অপৰাধীৰ ব্যৱসায়িক সহযোগে অসমতো চলাই আছে ব্যৱসায় অভিষেক লৈ দ্য ক্রস কারেন্ট এক্সক্লুচিভ ৰাজনৈতিক নেতা আৰক্ষী বিষয়া আৰু চাইবাৰ অপৰাধীৰ ছত্ৰছায়াত গুৱাহাটী কেনেদৰে আন্তঃৰাষ্ট্ৰীয় অপৰাধৰ মূল অভিকেন্দ্ৰ হৈ পৰিছিল তাৰ নতুন নতুন তথ্য দ্য ক্রস কারেন্টৰ হাতত আহি পৰিছে কিদৰে দিল্লীৰ পৰা গুৱাহাটীলৈ চাইবাৰ অপৰাধীয়ে অপৰাধৰ জাল তৰিছিল তাৰ কিছু অংশ ইতিমধ্যে আৰক্ষীৰ তদন্তত স্পষ্ট হৈ পৰিছে কিন্তু আন্তঃৰাষ্ট্ৰীয় অপৰাধৰ কুখ্যাত খলনায়ক সুশীল সচদেৱাৰ ব্যৱসায়ৰ আন এক অধ্যায় শেহতীয়াকৈ পোহৰলৈ আহিছে দ্য ক্রস কারেন্টৰ অনুসন্ধানত গুৱাহাটীত ৰাজনৈতিক নেতা আৰু আৰক্ষীৰ ছত্ৰছায়াত গঢ়ি উঠা চাইবাৰ অপৰাধৰ মূল মাষ্টাৰমাইণ্ড আছিল সুশীল সচদেৱা অসমৰ লখিমপুৰৰ যুৱক সুশীল সচদেৱাই ব্যৱসায়ৰ বাবে গৈছিল দিল্লীলৈ অতি কম দিনৰ ভিতৰতে সুশীল সচদেৱাই ব্যৱসায়িক জগতত চকুত লগা উন্নতি কৰিবলৈ সক্ষম হয় এছ এছ ৰয়েল জিম স্কন প্ৰডাকশ্যন হাউচ হোম ড্ৰিম এছ'চিয়েট আৰু ব্লেক ৰেষ্টুৰেণ্ট স্থাপনেৰে সফল উদ্যোগী হিচাপে প্ৰতিষ্ঠা লাভ কৰে লখিমপুৰৰ সুশীল সচদেৱাই কোভিডৰ সময়ত দুখীয়াক সহায় কৰি বিভিন্ন ধৰ্মীয় অনুষ্ঠানলৈ সঘন অহা যাহেৰে এজন সমাজদৰদী ব্যৱসায়ী হিচাপেও নিজৰ পৰিচয় দাঙি ধৰে সুশীল সচদেৱাই কিন্তু ব্যৱসায়ৰ সমান্তৰালভাৱে ধৰ্ম কৰ্মৰ প্ৰতিও আগ্ৰহী সুশীল সচদেৱাৰ আছিল অন্য এক পৰিচয় তেওঁৰ বৃত্তিও আছিল পৃথক দিল্লীত চাইবাৰ অপৰাধৰ অন্যতম পৃষ্ঠপোষক আছিল সুশীল সচদেৱা এইগৰাকী সুশীল সচদেৱাৰ বিৰুদ্ধে আনকি আমেৰিকাৰ আদালততো চলি আছে গোচৰ এই আমেৰিকাৰ ন্যায়িক বিভাগে প্ৰকাশ কৰা তথ্য আমেৰিকাৰ ন্যায়িক বিভাগে নিজৰ বিবৃতিত ভাৰতৰ কল চেণ্টাৰৰ পৰা আমেৰিকাৰ নাগৰিকক লুণ্ঠন কৰাৰ তথ্য প্ৰকাশ কৰিছিল এই তথ্য অনুসৰি ভাৰতৰ কল চেণ্টাৰৰ পৰা প্ৰতিদিনে আমেৰিকাৰ নাগৰিকলৈ হাজাৰ হাজাৰ কল যায় এই কলসমূহত তেওঁলোকে নিজকে একোগৰাকী আমেৰিকাৰ উচ্চপদস্থ বিষয়া হিচাপে ভাবুকি দিয়ে তাৰ পাছত আমেৰিকাৰ ব্যক্তিগৰাকী বিভিন্ন অপৰাধত জড়িত থকা বুলি অভিযোগ তোলে আৰু দাবী কৰা অনুসৰি ধন নিদিলে গ্ৰেপ্তাৰৰ ভাবুকি প্ৰদান কৰে ভুক্তভোগীক ধন জমা দিবলৈ আমেৰিকাৰ এক নিৰ্দিষ্ট নেটৱৰ্কৰ লিংক প্ৰদান কৰা হয় এই ধন আমেৰিকাৰ ভুক্তভোগীয়ে জমা দিলে মানি লণ্ডাৰিঙৰ মাধ্যমেৰে ভাৰতত লাভ কৰে সুশীল সচদেৱাৰ দৰে অপৰাধীসকলে আন কেতিয়াবা ঋণ প্ৰদানৰ নামতো লুণ্ঠন কৰা হয় আমেৰিকাৰ নাগৰিকক আমেৰিকাত লুণ্ঠন চলোৱা ভাৰতৰ ছটা কোম্পানীৰ ভিতৰত আছিল অসমৰ সুশীল সচদেৱা আৰু তেওঁৰ সহযোগীসকল সুশীল সচদেৱা আৰু তেওঁৰ সহযোগীসকলে ফিনটক গ্ল'বেল নামৰ কোম্পানীৰ জৰিয়তে ভাৰতত কল চেণ্টাৰ স্থাপন কৰি আমেৰিকাত লুণ্ঠন চলোৱাৰ তথ্য প্ৰকাশ কৰিছিল আমেৰিকাৰ ন্যায়িক বিভাগে এইগৰাকী সুশীল সচদেৱাৰ পৰিকল্পনাতে দেশজুৰি চলিছিল ভুৱা কল চেণ্টাৰৰ জৰিয়তে ব্যাপক হাৰত চাইবাৰ ক্ৰাইম সুশীল সচদেৱাৰ আশীৰ্বাদতে গুৱাহাটীতো স্থাপন হৈছিল ইটোৰ পাছত সিটো ভুৱা কল চেণ্টাৰ একো একোটা কল চেণ্টাৰৰ জৰিয়তে আৰক্ষীৰ জালত পৰা ডেভিড ডে দিব্যম আৰোৰা ৰাজন চিদানা আদিয়ে মাহিলী 10 কোটি টকা উপাৰ্জন কৰিছিল কিন্তু অপৰাধী চক্ৰটোক সকলো আন্তঃগাঁথনি যোগান ধৰিছিল গুৱাহাটীৰ তজদিকুৰ ৰহমান নামৰ যুৱকজনে এগৰাকী তজদিকুৰে আৰক্ষীৰ পৰাও ৰক্ষণাবেক্ষণ দিছিল অপৰাধী চক্ৰটোক ইয়াৰ বাবে উচ্চপদস্থ আৰক্ষী বিষয়াক দিছিল মোটা অংকৰ ধন আৰু বিলাসী গাড়ী উপহাৰ সেইবাবে আৰক্ষীৰ হাতত ধৰা পৰাৰ পূৰ্বে এগৰাকী বিজেপি নেতাৰ সহযোগত পলায়ন কৰিবলৈ সক্ষম হয় তজদিকুৰ ৰহমানে তজদিকুৰ ৰহমান ডেভিড দেহতৰ বাহিৰেও সুশীল সচদেৱাৰ অসমত আছে আন এক ব্যৱসায়িক সংযোগ সুশীল সচদেৱাই বিভিন্ন ব্যৱসায় স্থাপনৰ বাবে দিল্লীত স্থাপন কৰিছিল কেইবাটাও কোম্পানী ইয়াৰে কেইবাটাও কোম্পানী ইতিমধ্যে বন্ধ হৈ গৈছে তেনে এটা বন্ধ হোৱা কোম্পানী হ'ল ফেচলিংক ফেচিলিটিজ প্ৰাইভেট লিমিটেড এই কোম্পানীটোৰ সঞ্চালকসকল হ'ল চৰণদীপ সিং সুশীল সচদেৱা আৰু সুখদেৱ সিং ইয়াৰে চৰণদীপ সিং আৰু সুশীল সচদেৱাৰ নাম আমেৰিকাৰ ন্যায়িক বিভাগে চাইবাৰ অপৰাধী হিচাপে উল্লেখ কৰিছে কিন্তু কোম্পানীটোৰ আনগৰাকী সঞ্চালক সুখদেৱ সিঙৰ অসমত আছে আন এটা কোম্পানী এই কোম্পানীটোৰ নাম ফিউচাৰ হাব ইঞ্জিনিয়াৰিং এণ্ড কনষ্ট্ৰাকশ্যন এল এল পি এই কোম্পানীটোৰ সঞ্চালক হিচাপে আছে বেদান্ত বৰুৱা নামৰ আন এগৰাকী ব্যক্তি কোম্পানীটোৱে গুৱাহাটীত এতিয়াও এটা কনষ্ট্ৰাকশ্যন কোম্পানীৰ ব্যৱসায় চলাই আছে এই সম্পৰ্কবোৰ তদন্তৰ আওতালৈ আহিলে নিশ্চয় চাইবাৰ অপৰাধৰ মাষ্টাৰমাইণ্ড সুশীল সচদেৱাৰ অসমৰ সৈতে থকা সম্পৰ্কৰ আন বহু তথ্য পোহৰলৈ আহিব অভিষেক জনাই যাম পৰৱৰ্তী সময়ত তাৰ বাবে চাই থাকিব অতি ক্রস কারেন্ট